মাননীয় মুখ্যমন্ত্ৰী মহোদয় নিউজ কোনবোৰ বাইছ দিনত দুহেজাৰ দুশ পঞ্চাছ কোটি ঋণ ল'বলগীয়া হোৱাটো নিউজ হয়নে স্মাৰ্ট মিটাৰে জলা কলা খুওৱাটো এটা নিউজ হ'ব পাৰেনে বা সেয়া নহৈ ঠিকাদাৰসকলক যি ধন দিবলৈ অনাদায় হৈ আছে যাৰ ফলত উন্নয়নৰ কাম কিছু স্থবিৰ হোৱা পৰিলক্ষিত হৈছে সেয়া নিউজ হয়নে কিন্তু এই মুহূৰ্তত মুখ্যমন্ত্ৰী মহোদয়ে নিউজৰ ক্ষেত্ৰত কি নিউজ হ'ব নোৱাৰে সেই সন্দৰ্ভতো কিন্তু কিছু কথা কৈছে অব্যৱহৃত ধন উভতাই নলৈ পোৱালি পাৰিব দিম নেকি এইটো এটা নিউজ হ'ব পাৰে নেকি তেনেহ'লে নিউজ কোনবোৰ হ'ব পাৰে প্ৰত্যেক বিভাগৰ অব্যৱহৃত ধন উভতাই দিয়াৰ নিৰ্দেশনাক লৈ সৰ্বত্ৰে চৰ্চা কালি অসমৰ বিত্ত বিভাগে এখন বিশেষ জাননী প্ৰকাশ কৰে সেই জাননীখনৰ সঞ্চালক মহোদয়গৰাকীয়ে লিখে যে প্ৰত্যেক বিভাগৰে যি অব্যৱহৃত ধন সেই অব্যৱহৃত ধনসমূহ কুষাগৰত জমা দিব লাগে বা ৰাজ্যৰ যি ভঁৰাল সেই ভঁৰালত জমা দিব লাগে তাৰ লগতে সেয়াই কেৱল নহয় মধ্যাহ্ন ভোজনৰ বাবে থকা যি অতিৰিক্ত ধন সেই অতিৰিক্ত ধন বা যি অব্যৱহৃত ধন সেই ধনো কিন্তু উভতাই দিয়াৰ বাবে সেই নিৰ্দেশনাখনত স্পষ্টকৈ লিখা থাকে তাৰ পাছতেই সকলো সংবাদ মাধ্যমৰ কৰ্মীয়ে বিশেষ ধৰণৰ বাতৰি প্ৰস্তুত কৰে যে কিদৰে ৰাজ্যৰ এতিয়া অৰ্থনীতিৰ এক নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে নেকি সেই সন্দৰ্ভত এটা বাতৰি প্ৰকাশ পায় আৰু তাৰ পাছতেই মুখ্যমন্ত্ৰী মহোদয়ে এক নিজৰ বাৰ্তা কয় মুখ্যমন্ত্ৰী মহোদয়ে এই সন্দৰ্ভত কি কৈছে সেয়া প্ৰথমে শুনাই ল'ব বিচাৰিছো অব্যৱহৃতাতে পোৱালি পাৰিব ৰাখিম নেকি এইটো এটা নিউজ হ'ব পাৰে নেকি আপোনাক মই দহ টকা দিলোঁ আপুনি ব্যৱহাৰ নকৰিলে এতিয়া দহ টকাটো আপুনি ৰাখি কি কৰিব সেইটো চৰকাৰক ঘূৰাই দিবই লাগিব মুখ্যমন্ত্ৰী মহোদয়ৰ মতে অব্যৱহৃত ধন তেনেই থাকিবলৈকে দি সেয়া ঘূৰাই লোৱাটো ল'ব নালাগে নেকি বা সেই অব্যৱহৃত ধন বিভাগসমূহৰ পৰা উভতাই নলয় তাত কণী পাৰিবলৈ দিব লাগে নেকি বা এয়া এক বাতৰি হ'ব পাৰে নেকি এই ভাষ্য মুখ্যমন্ত্ৰী মহোদয়ৰ আৰু প্ৰত্যেক বিভাগৰ যি অব্যৱহৃত ধন সেই ধন চৰকাৰকতো উভতাই দিবই লাগিব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু এই মুহূৰ্তত চৰ্চিত হৈছে আন এক বিষয় যি সময়ত বাইছ দিনত দুহেজাৰ দুশ পঞ্চাছ কোটি টকাৰ ঋণ ল'ব লগা হৈছে চৰকাৰে যি সময়ত ঠিকাদাৰসকলক ধন আদায় দিব নোৱাৰাৰ ফলত কিছু উন্নয়নৰ কাম স্তব্ধ হোৱা বুলি বিভিন্ন মাধ্যমত বিভিন্ন ব্যক্তিয়ে অভিযোগ উত্থাপন কৰিছে সেই সময়তেই কিন্তু প্ৰত্যেকটো বিভাগৰে অব্যৱহৃত ধন উভতাই ল'বৰ বাবে চৰকাৰৰ ইমান হেঁচা কিয় বা চৰকাৰে এনেকুৱা নিৰ্দেশনা জাৰি কৰিবলগীয়া হৈছে কিয় তাৰ কিন্তু কোনটো বা তাৰ কিন্তু কোনো ধৰণৰ উচিত ব্যাখ্যা এতিয়া পৰ্যন্ত বা তাৰ কোনো সুদুত্তৰ এই মুহূৰ্তলৈকে কিন্তু পোৱা হোৱা নাই আৰু সেইকাৰণেই হয়তো মুখ্যমন্ত্ৰী মহোদয়কেই এতিয়া সুধিবলগীয়া হৈছে যে কোনবোৰ নিউজ হ'ব পাৰে কোনবোৰ নিউজ হ'ব নোৱাৰে কিন্তু এই বিভাগত বা এই মুহূৰ্তত অসমৰ প্ৰেক্ষাপটত যি অৰ্থনৈতিক দিশ সেই অৰ্থনৈতিক দিশটোত অসমৰ ধাৰ হৈছেগৈ এক লাখ সাতাৱন্ন হাজাৰ কোটি টকা আৰু তাৰ বাবদ যিমানখিনি সোঁত দিব লাগে বছৰেকীয়া সেই সোঁতৰ পৰিমাণো কিন্তু বৰ এক কম নহয় তাৰ লগতে হিতাধিকাৰীৰ নতুন নতুন সৃষ্টি কৰা হৈছে নতুন নতুন হিতাধিকাৰী আঁচনি আহিছে আজি অৰ্থাৎ ছয় অক্টোবৰৰ পৰাই নিজত মইনা আঁচনিৰো ধন বিতৰণ কাৰ্যসূচী আৰম্ভ হ'ব এই আঁচনি আনুষ্ঠানিকভাৱে আৰম্ভ কৰা হ'ব গতিকে সেই মুহূৰ্ততে প্ৰশ্ন উঠিছে যে ৰাজ্যৰ কোষাগাৰৰ বৰ্তমানৰ অৱস্থা কি কেগৰ প্ৰতিবেদনৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰীৰ নিজৰ ভাষ্যও আমি কিছুদিন আগতে শুনিবলৈ পাইছিলোঁ গতিকে তাৰ পাছত প্ৰশ্ন হোৱাটো স্বাভাৱিক যে অসমৰ যি অৰ্থনৈতিক স্থিতি বা অসমৰ যি বিত্ত বিভাগৰ অৱস্থা বা অসমৰ যি অৰ্থনৈতিক পৰিকল্পনা সেয়া সঠিক পথত আছেনে নাই যদিহে প্ৰত্যেকটো বিভাগৰ ধন এতিয়া ৰাজকোষত ভৰাবলগীয়া হৈছে যদিহে যি জমা থাকে ৰিজাৰ্ভ বেংকৰ হাতত যি প্ৰতিভূতি জমা ৰাখে সেই প্ৰতিভূতি জ জমা ৰখা বস্তুবোৰ যদি এতিয়া নিলাম কৰিবলগীয়া হৈছে যদিহে প্ৰত্যেক সপ্তাহতে ৰাজ্য চৰকাৰে ঋণ ল'বলগীয়া হৈছে তেনেহ'লে এয়া ৰাজ্য চৰকাৰৰ সফল বা এয়া শক্তিশালী অৰ্থনৈতিক স্থিতি নে অৰ্থনৈতিক দিশত জোৰাতাপুলি মৰাৰ এক প্ৰয়াস সেই প্ৰশ্ন এতিয়া চৌদিশে চৰ্চিত হ'বলৈ ধৰিছে